Hello everyone, good morning. Aru aji hoise 5 May aru etia moi jabol olaise kole janene nam khorle panitula ji nam khor ase bornamghar he nam khorle jabole olaisu aru aji moi pinisu e jur kapur aru e kapur jur na mu actually jurunot disile nuaote ajur pinhai je kapur he je kapur hoy aru e jur pini pini je ekdom kumol hoy gol aru hetu karone aji man gorom porise etu karone moi je pin loisu so akha kori jabol lage video to hekor leke sabo আর জিমানে হুনকালে উলাম বলে ভাবিলেও যার বাচ্চা থাকে দেখে থাকলে বড় গম পায়ে দেরি হয়ে যায় আলটিমেটলি আর এটা আমি বাইপাসে গই আছো ঘরলে তো মু ঘর কারণ মূল লগত বলে ভন্টিও যাব নাম ঘরলে তো কারণ আমি দুইজনই উলাইছো এবার আর ভন্টি আর মমতে ডিফারেন্স এটাই তাই বহুত স্লিম আর ম বহুত হক আর এই গ্রিনারি মাঝে মাঝে গই পালোগো আমি পানিতুলা বর্ণাম ঘর আর এটা গুনুয়ে পুরা কানাকাটা করেছে কারণ সে জোতা পিঁধি সোমাব লাগে যেহেতুকে জোতা পিঁধিবলে যেহেতু সর বাচ্চা হলেও ভাল নালাগে দিয়কচোন জোতাযোর খুলিবলে নিবিচারিছে কারণে পুরা কানিছে জোতা খুলি আর এয়াই হয়েছে বর্ণামঘরের ভিতর চুয়া আজি যথেষ্টখিনি মানুষ হয়েছে নামঘর আর সেই মাটিরে যে দেখিছে ঢিপ নিচিনাকে সেয়াই হয়েছে নামঘরের মেইন স্থান আর এয়া গুনু গুনু মহারাজ যে যতে কলেও লেপেটি খায় মূর লগতে বহি থাকে সো এই নামঘরটো বহুত পুরনি নামঘর হয় আর ইয়ার যোনটো হিস্ট্রি হয় সেইটো বিরাট মানে আচরিত ধরনের হয় একচুয়ালি অ মানুহৰ যেতিয়া আক্ৰমণ হৈছিলে যেতিয়া গাঁৱৰ গোটেই মানুহখিনি মিলি পিনে এই পাৰ্টিকুলাৰ জেগাটোতে মানে গোটেইখিনি গোট খাই আছিল তাৰে তেতিয়া সেই গোট খাই থাকোঁতে তাৰে এজন মানুহৰ গাত হেনো জক লাগিলে জক লাগোঁতে কি কৰিলে যোনটো এনেকুৱা বাঁহৰ যোনখিনি গেট থাকে জপনা জপনাৰ পৰা এডাল বাঁহ উলিয়াই লওঁতে সেইডাল হেনো তৰোৱালৰ ৰূপত ৰূপান্তৰিত হ'ল আৰু সেই তৰোৱালেৰে বহুত মানসৈনিক বোলে কাটিলে সেইটোৱে আৰু সেইটো হিষ্ট্ৰী আৰু এটা কথা আছে এই নামঘৰটো বোলে ইয়াত বনোৱা কথা নাছিলে এই নামঘৰটো বেলেগ এটা জেগাত বনোৱা কথা আছিলে কিন্তু সেই নামঘৰটো বনাবলৈ যি কাঠ বাঁহ যিখিনি কাটি যোগাৰ কৰি থৈছিলে সেই পাৰ্টিকুলাৰ জেগাটোত তাৰ পৰা চুচৰি চুচৰি আহি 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 ৰাতিটোৰ ভিতৰতে বোলে এই জেগাটো পালেহি তেতিয়া সকলোৱে গম পালে যে নামঘৰটো ইয়াত বনাবলৈহে গোঁসাই বিচাৰিছে প্ৰভুৱে বিচাৰিছে সেইটো কাৰণে নামঘৰটো ইয়াত বনালে চ' এইখিনিলৈকে মই গম পাইছোঁ কথাখিনি আৰু এইখিনি ইয়াত এইখিনি হৈছে আগৰ পাছবোৰ আগত তোমাৰ কাঠ আছিলে কোনো খাবা দেই এইবোৰ কিমান পুৰণা ন কাছ কি হয় লগৰ কাঠ বুলিতো গম পাইছোঁ এইটো কৰিয়াত এড্ৰেছবোৰ যে দেখিছে যেতিয়া নামঘৰত ভাওনা হয় তেতিয়া তেওঁলোকৰ কাৰণে এইখিনি ৰাতিটো কটাবৰ কাৰণে ব্যৱস্থা কৰি থৈছে নামঘৰৰ ফালৰ পৰাই এতিয়া আমাক মা প্ৰসাদ দিছে আৰু লগত চাহ পানী গুড় সেয়া খাই বৈ পিনে গুনুৱে এতিয়া টিকলিজনীক বাই বাই কৰিব লৈছে কিন্তু গুনুৱে নকৰে তাৰপাছতে এতিয়া যোৱাৰ সময়তে ভাবিলোঁ অকণমানিকৈ চেলফি বা ভিডিঅ' এটা কৰি ল'ম মেমৰি হিচাপে আৰু এয়া আমি তিনিটা নামঘৰৰ পৰিৱেশটো অকণমানিকৈ দেখুৱাই দিছোঁ বিৰাট ধুনীয়া যদিও গৰম পৰিছে আজি অলপ অলপকৈ নামঘৰত বতাহ মাৰি থাকে ন সেই প্ৰত্যেকটো নামঘৰতে সেয়া হয় আৰু বিৰাট ভাল লাগে সেই বতাহটো বিৰাট মজা লাগে ঠাণ্ডা ঠাণ্ডা বতাহ এটা মাৰি থাকে তামোল এখনে খাই লওঁ খাব এইটো কাৰণে পুখুৰী এটা আছে এতিয়া আমি ঘৰলৈ গৈ থাকোঁ আমাৰ হৈ গ'ল চব সেৱা কৰা কিবা কৰা প্ৰসাদ খালোঁ চাহ খালোঁ গুৰ খালোঁ এতিয়া গৈ আছে যাওঁ অকল থাকি যাব আজি একচুৱেলি দিনটো বিৰাট ধুনীয়াকৈ গ'ল
So just by sweet a corrupt a bottom of one is over the soup. Bontic Tobola, hello, Zirigata, Amaroko, Namkola, who selected Bona as the Mosa, Hahuma, Maro, my milk in a sack of cup, hello, Tarpas, the Zamont, yes, the Surbari. So Musaka Plaza. আৰু এতিয়া আমাৰ চলিছে সা আৰু আড্ডা সাহৰ লগত আড্ডা মাৰি ভাল লাগে ন সেয়াই চলি আছে গোটেইখিনি মিলি পিনে গধূলি পৰা ভিডিঅটো ষ্টাৰ্ট কৰিছোঁ অথনি তাৰ পৰা এই ভিডিঅ' কৰিবলৈ একদম মন নগ'ল আকৌ আৰু আজিটো আজি বৃহস্পতিবাৰো হয় সেইটো কাৰণে চাই বাবা ওচৰত ভোগ চোগ দিলোঁ আৰু বন্তি জ্বলালোঁ বনাই আছোঁ কোনো কাৰণে মেগী গুণৰ কাৰণে মেগী এনে ভিডিও কৰিছোঁ আৰু এনেকৈ মেগীখিনিৰ লগতে আৰু ফাইনেলি চাহৰ কাপটো লৈ পিনে বহিছোঁ আৰু গুণু সদায় আহে মাকে চাহ কিবা এটা চাহৰ টাইমত ডিষ্টাৰ্বটো কৰিব পাৰে মা মাখিমা থু কৰি পিনে চাহটো পেলাব লৈছে যিমানে কফি চফি খাওঁ যি খাওঁ চাহ কাপৰ আমাৰ একো হ'ব নোৱাৰে চ' দিনটোৰ ছেকেণ্ড কাপ চাহ এইটো কি হ'ল আৰু চাহৰ লগত কি খাইছোঁ জানেনে পপকৰ্ণ পাপকৰ্ণটো গাখি চাহ কাপোৰ খাই পেলাই এনেকুৱা মজা লাগে আৰু গুণুৱে এইবোৰ গুণুৱা এইবোৰ খেলি মেলি কৰি থৈ দিছে কি কৰিছা তুমি এইবোৰ ফুট চুপ ক'ত পেলালা চোৱাচোন এইবোৰ নকৰিবা গুণু এইবোৰ কেলে তুমি ধেমালি কৰা আনো এইবোৰ কি পেলালা বিচনা কিনাৰত ইছ ৰাম ভিডিঅ' হ'ল কি কি সোমাই আছে তোমাক পাৰ্চেলটো গুণু মই খোলাই নাই তুমি তাৰপৰা তুমি এইটো অৱস্থা কৰি দিলা যে পাৰ্চেলটো গুণু তোমাৰে হয় ফাৰ্ষ্ট ক্ৰাই বস্তু কিয় উঠি দিলা জপিয়া জপিয়া ভাং আ ভাং মোৰ ৰুমটোৰ আটাইতকৈ ফেভৰেট পাৰ্টটো এইটো চাফি কৰ্ণাৰটো এইটো অৰ্গেনাইজাৰটো মই এমেজনৰ পৰা লৈছিলোঁ আই মিন বহুত দিন হ'ল আৰু মান্থে হ'ল বহুত মান্থ হৈ গ'ল আৰু গুণু ইমান ধুনীয়াটো দেখিবৰ কাৰণে গুণুৱে এইটো পেলাই ওপৰত উঠি পিনে কেনেকৈ কৰি পিনে ওপৰত বহে চুচৰাই সেইটো কাৰণে ইয়াত আনি থৈ দিছোঁ একো ৰুমটো সজাব নোৱাৰা হ'লোঁ আৰু মই ডি আই ৱাই আগত একচুৱেলি মই আগতে ডি আই ৱাই বহুত বস্তু বনাইছিলোঁ নিজে বহুত বস্তু বনাইছিলোঁ কিন্তু বৰ্তমান টাইমৰ অভাৱত ল'ৰাৰ উৎপাতত সেই বস্তুবোৰ বনাবলৈ বাদ দিলোঁ এইটো মই বনাইছিলোঁ কিন্তু বক্স এটাত এনেকুৱা এইবোৰ ৰছী কাটি কাটি পিনে এনেকৈ আৰু দেখিবলৈ একচুৱেলি আগতে বেছি ভাল আছিলে এনেকুৱা ৰজেছ বাটাৰফ্লাইজ পূৰা ভৰ্তি আছিলে কিন্তু এতিয়া গুণুৱে চব আঁতৰাই দিলে সেইটো কাৰণে এতিয়া এনেকুৱা হৈছে আধা আধৰুৱা মোৰ ৰুমটোৰ আটাইতকৈ ফেভৰেট পাৰ্টটো এইটো চাফি কৰ্ণাৰটো আৰু এইটো হৈছে মোৰ হেণ্ডবেগটোৰ শ্ব'কেছটো এইটো এইটো হৈছে কি চেইন ডালিয়াৰ এইটো মই ক'বা লৈছিলোঁ জানেনে এইটো বিৰাট পুৰণা হয় আৰু এইটো আগত কুপছ ডট কম বুলি এটা ছাইট এটা আছিলে এতিয়া সেই ছাইটটো আছিলে নে মই নাজানো আৰু এইটো তাৰ পৰা লোৱা আৰু কুইককৈ দেখাই দিছোঁ মই এইটো মোৰ বেগছবোৰ কেনেকৈ থাকে এইকেইটা হৈছে আমাৰ ৱাইনৰ বটল এইকেইটা একচুৱেলি আমাৰ যোনখন ৱাইন শ্বপ আছে ৱাইন শ্বপৰ মেনেজাৰে দি পঠিয়াই এভৰি মান্থত আৰু সেইটো কাৰণে ভাল ভাল ব্ৰেণ্ডৰকেইটা মোৰ হাজবেণ্ডে সজাই থৈ দিছে আৰু এইকেইটা মই ৱাইন গ্লাছ লৈ দিছিলোঁ গুৱাহাটী চিটি চেণ্টাৰৰ পৰা আৰু এইকেইটা গ্লাছ জানেনে এইকেইটা ফ্ৰী পাইছিলে যিহেতুকে আহে ন ৱাইনৰ এনেকুৱা বটলৰ লগত লিকৰৰ লগত যিহেতুকে আহে এইকেইটা গ্লাছ মই সজাই লেম্পৰ নিচিনা লাগিলে চ' মই সজাই থৈ দিছোঁ এনেকৈ চ' এইটো
ভাল আগেইন আৰু এতিয়া হৈছে 10টা আৰু ফাইনেলি মই ৰুমত আহিলোঁ বিছনাত মানে কাপোৰ চাপোৰ চেঞ্জ কৰি ল'লোঁ কিন্তু এতিয়া শুবলৈ বহুত টাইম বাকী আছে এইটো গুণু এতিয়া গুণুৰতো বাৰু আমাৰ বহুত টাইম 12:30 মানটো হৈ যাব হওঁতে হওঁতে বাট ষ্টিল মই যোনটো বেগৰ শ্ব'কেছটো দেখুৱাইছিলোঁ মোৰ যদি বেগ কালেকশ্যনৰ ভিডিঅ' চাবলৈ বিচাৰিছে তো ডেফিনেটলি কমেণ্ট কৰিব মই এটা ভিডিঅ' শ্বেয়াৰ কৰিম আপোনালোকৰ কমেণ্ট যদি মই পাওঁ তেতিয়াহ'লে আৰু আৰু বেগযোৰ ওপৰত ভিডিঅ' বনাব পালে মই বিৰাট হেপ্পী হ'ম কাৰণ কিয় জানেনে মই একদম বেগ পাগল মানুহ হয় মোৰ হেণ্ডবেগ যিকোনো বেগ অকণমানি পাউচে হওক লাগিলে মই বহুত ক্ৰেজি হয় আই মিন মই যিবিলাকে গম পাইছোঁ মাহঁতে মা পাপাই মোক কয় মই একদম সৰুৰে পৰা বোলে বেগযোৰ কাৰণে মই একদম পূৰা পাগল হয় চ' মোৰ বাৰু সঁচাকৈ ডাঙৰ হোৱালৈকে সেই পাগলামিটো মোৰ নগ'ল মই এতিয়াও বহুত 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 বেছি মই ক্ৰেজি বেগযোৰ কাৰণে চ' আপোনালোকে যদি ভিডিঅ' চাবলৈ পাৰে বিচাৰিছে কমেণ্ট কৰিব আৰু আজি ভিডিঅ'টো মই ইয়াতে এণ্ড কৰিছোঁ এটা নতুন ভিডিঅ'লৈ আকৌ লগ পাম টিল দেন বাই বাই এণ্ড গুড নাইট বোলে টাটা কৈ দিয়া ভালকৈ কোৱা আৰু চুমু দি দিয়া বাই বাই।